নমস্কাৰ বন্ধুসকল, অৰ্ণৱ পিকাৰী আন এক ভিডিঅ'লৈ মই ভৃগুজ্যোতি সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক দানাৰ কেনেদৰে ঘৰতে প্ৰস্তুত কৰিব পাৰিম সেই বিষয়ে মই ভিডিঅ'টিত জনাম। এই দানাবিধ ড্ৰাই ফিড হ'ব, তাকো কমাৰ্চিয়েল দানাতকৈ বহু গুণে ওপৰত, কিন্তু ইয়াৰ খৰচ যথেষ্ট কম। গতিকে আপোনালোকে আশা কৰোঁ ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাব আৰু আপোনালোকে দানাৰ ক্ষেত্ৰত খৰচ কমাব পাৰিব। তেহে আপোনালোকৰ ফাৰ্মখনত যথেষ্ট লাভ হ'ব বুলি আমাৰ ধাৰণা। আমি আমাৰ ফাৰ্মৰ কাৰণে তিনিটা কেটেগৰীৰ দানাসমূহ প্ৰস্তুত কৰোঁ। এটা হ'ল ষ্টাৰ্টাৰ পিক ফিড, ষ্টাৰ্টাৰ বুলি প্ৰস্তুত কৰোঁ। এটা হ'ল গ্ৰ'ৱাৰ আৰু এটা হ'ল ফিনিচাৰ। প্ৰথমতে আপোনালোকক মই ষ্টাৰ্টাৰ পিক ফিডৰ বিষয়ে ক'ম। ইয়াত কি কি উপাদান লাগিব, চাৰ্টখনত চালেই আপোনালোকে গমেই পাব কি কি উপাদান মই লৈছোঁ। আৰু এইখিনি আমি গোটেইখিনি আমাৰ অসমৰ কাৰণে এভেইলেবল হয়, অসমত এভেইলেবল পোৱা যায়। অসমত পাবলৈ সুবিধা সেই অনুপাতে মই মিলাই লৈছোঁ আৰু ভিটামিনখিনি যিখিনি দৰকাৰ তেনেদৰে মই প্ৰস্তুত কৰি লৈছোঁ। অৱশ্যে আপোনালোকে সাল সলনি কৰিব পাৰে, ইয়াৰ কোনো কথা নাই, কিন্তু আপোনালোকে চাই ল'ব প্ৰপাৰ নিউট্ৰিশ্যনটো সেই দানাবিধত, সেই উপাদানবিধত আছেনে নাই। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। ষ্টাৰ্টাৰ বুলি কওঁতে সাধাৰণতে আমি 21 দিনৰ পৰা, পোৱালিটোৰ বয়স 21 দিনৰ পৰা আমি 30 কেজি ওজনলৈকে আমি ধৰোঁ। মানে 21 দিনৰ পৰা 30 কেজি ওজন হোৱালৈকে আমি ষ্টাৰ্টাৰ ফিডটো খুৱাব লাগে। ইয়াৰ কাৰণে আমাক প্ৰধান উপাদান হিচাপে লাগিব মাকৈ, 45 কেজি আমি মাকৈ লাগে আমাক। ৰাইচ পলিচ লাগে, তুঁহগুৰি, এইটো 10 কেজি লাগে, যিকোনো মিলত পাই যাব। আৰু মই এইখিনিতে এটা কথা কৈ লওঁ যে মাকৈটো আপোনালোকে নগাঁও, মৰিগাঁও বা ধিং অঞ্চলত বহু কম ৰেটত আপোনালোকে মাকৈ পাব। তাত 11-12 টকাতে মাকৈ পোৱা যায় বজাৰত। অৱশ্যে ইয়াত আহি পোৱালৈ 14-15 টকা পৰি যায়, লেবাৰ চাৰ্জ আৰু গাড়ী ভাড়া ধৰি পেলাই। গতিকে আপোনালোকে বেপাৰীসমূহৰ লগত কণ্টেক্ট কৰিব পাৰে। আৰু যদি আপোনালোকৰ ফাৰ্মখন সৰু হয়, তেতিয়াহ'লে আপোনালোকে 3-4জন ফাৰ্মাৰ লগ লাগি পেলাই ধিং বা মৰিগাঁৱৰ পৰা মাকৈ কালেক্ট কৰিব পাৰে। দামটো আপোনালোকৰ কম পৰিব। ৰাইচ পলিচটো ইয়াত এভেইলেবল, যিকোনো ৰাইচ মিলতে আপোনালোকে গৈ ৰাইচ পলিচ পাই যাব। ৰাইচ পলিচ 10 কেজি লাগিব ইয়াৰ কাৰণে। ড্ৰাই ফিছ লাগিব 6 কেজি। এই শুকান মাছটো আপোনালোকে বেপাৰীবিলাকৰ ওচৰত পাই যাব। আমি মানুহে খোৱা উপযোগী শুকান মাছ নহ'লেও হ'ব, আপোনালোকে অলপমান কোমল বা ডেমেজ শুকান মাছ, যিটো মানুহে নাখায়, বা ভঙা বা গুড়ি শুকান মাছ ল'লেও হ'ব। ইয়াৰ কেজি আপোনালোকে বজাৰত 50 টকাৰ পৰা 60 টকাৰ ভিতৰত পাই যাব। স্কিম মিল্ক লৈছোঁ 10 কেজি। এইটো হ'ল পাউডাৰ গাখীৰ। এইটো কাৰণেই লোৱা হৈছে যে গাহৰিবিলাকে যিহেতু মাকৰ গাখীৰ খাই থাকে, সিহঁতক গাখীৰ এটা ভাৱ, মানে মুখত এটা টেষ্ট এটা হ'ব লাগে। তাৰ লগতে প্ৰপাৰ নিউট্ৰিশ্যনটো পোৱা যায় স্কিম মিল্কত। গতিকে এইটো 10 কেজি আপোনালোকে ল'ব। এইটো আপোনালোকে অনলাইনত ইয়াৰ দামটো কমত পাই যাব দোকানতকৈও। মই অনলাইনৰ লিংকটো দি দিম, আপোনালোকে তাত গৈ পাৰচেছ কৰিব পাৰিব। নহ'লে আপোনালোকে দোকানত যদি ইয়াতকৈ কম দামত পাই যায় হ'লচেল দোকানত, তেতিয়াহ'লে আপোনালোকে কিনিব পাৰে। আৰু এটা হ'ল পিক বুষ্টাৰ। পিক বুষ্টাৰটো আপোনালোকে যিকোনো ভেটেনেৰি দোকানত পায় পিক বুষ্টাৰ। ইয়াৰ লগতে ভেটেনেৰি মেডিচিন য'ত পায় তাতে পায়। ইয়াৰ লগতে আপোনালোকে অনলাইনতো পায়। অনলাইনৰ লিংক মই দি দিম, অনলাইনতো আপোনালোকে চেক কৰি চাব পাৰে। য'ত ৰেট কম হয় তাৰ পৰা আপোনালোকে কিনিব। ব্ৰকেন ৰাইচ, যিটো চাউলৰ গুড়ি, গোটা চাউল যিহেতু খাব নোৱাৰে, চাউলটো আমি গুড়ি কৰি আমি খুৱাব পাৰোঁ, তাৰ লাগে 10 কেজি। আৰু ইষ্ট পাউডাৰ লাগে 2 কেজি। সেইটো অনলাইনত পাই যাব, নহ'লে আপোনালোকে দোকানত পাব। দোকান মানে যিকোনো দোকানততো নাপাব, আপোনালোকে ভেটেনেৰি মেডিচিন পোৱা দোকানতে এইবিলাক বস্তু ৰাখে, তাত পাই যাব। চয়া DOC 12 কেজি। সেইটো আপোনালোকে চয়াবিনৰ খলি হয়, যিটো চয়া DOC বুলি কয়, চয়াবিনৰ খলি হৈ, মানে আমি যিটো চয়াবিন খাওঁ তাৰ গুড়ি অংশটো, বা চয়াবিনটো যেনেকৈ খলি হৈ আপোনাৰ ধানৰ তুঁহ যেনেকৈ ওলায়, ঠিক তেনেদৰে চয়াবিনৰ তেনেকৈ এটা ওলায়, সেইটোক চয়াবিনৰ খলি হয় বুলি কয়। তাৰ ৰেটটো আপোনাৰ ঠাই ভেদে ভাবিছে বেলেগ। কিছুমান জেগাত 30 টকা লয়, কিছুমান জেগাত 40 টকা লয়। গতিকে আপোনালোকে চাই ল'ব, য'তেই কম পায় তাৰ পৰাই কিনিব। আৰু এটা হৈ গ'ল অক্সি টেট্ৰাচাইক্লিন পাউডাৰ, এইটো 100 গ্ৰাম। এইটো আপোনালোকে অনলাইনতো পাই যাব, নতুবা ফাৰ্মাচীত পাই যাব। গতিকে এইখিনি উপাদান হ'লেই আমি ষ্টাৰ্টাৰ পিক ফিডটো বনাব পাৰোঁ। ইয়াৰ পাছতে আমি আহোঁ গ্ৰ'ৱাৰ পিক ফিডলৈ, যিটো 30 কেজিৰ পৰা 60 কেজি ওজনৰ গাহৰি এটাক আমি খুৱাব পাৰোঁ। আৰু এইটো বনাবৰ কাৰণে আমাক একেইখিনি উপাদানেই লাগিব, প্ৰায় একেখিনি উপাদানেই লাগে। মই এই লিষ্টত দি দিছোঁ আপোনালোকক, গতিকে আপোনালোকে চাব পাৰে। ইয়াৰ কাৰণে লাগিব মাকৈ 50 কেজি, তুঁহগুৰি লাগিব 20 কেজি, শুকান মাছৰ গুড়ি 2 কেজি, চয়া মিল, মানে যিটো মই চয়া DOC বুলি কৈছিলোঁ, চয়াবিনৰ খলি হৈ, এইটো 15 কেজি, মিনাৰেল মিক্সাৰ লাগিব, তাত লগা নাছিলে ইয়াতে লাগিব, মিনাৰেল মিক্সাৰ 2 কেজি, নিমখ লাগিব 1 কেজি, আৰু ভঙা চাউল, যিটো মই ব্ৰকেন ৰাইচ কথা কৈছিলোঁ যে, সেইটো লাগিব 10 কেজি,
আৰু তাৰ লাগিব চুইট গ্লুক'জ, এইটো 10 গ্ৰাম। কিছুমান বস্তু মই অনলাইনত লিংক দি দিম, তাতে আপোনালোকে ল'ব পাৰিব, যিখিনি আপুনি লোকেলি এভেইলেবল নাপায় ইয়াতে। এইখিনি প্ৰথম 1ৰ পৰা 8লৈকেতো পাই যাব দোকানত। ইষ্ট লাগিব 100 গ্ৰাম, এইটো অনলাইনত পাই যায় বা ফাৰ্মাচীত পাই যাব, ভেটেৰিনেৰী ফাৰ্মাচীত। অক্সি টেট্ৰাচাইক্লিন পাউডাৰ, এইটো ফাৰ্মাচীত পাই যায়, এইটো 100 গ্ৰাম ল'ব। এই গোটেইখিনি উপাদান মিক্স কৰিব, মিক্স কৰি লৈ আপোনালোকে দানাবিধ প্ৰস্তুত কৰিব পাৰিব। অৱশ্যে মই এই দানাখিনি যে 1 কুইণ্টেল ওজনত মই ধৰি লৈছোঁ, 100 কেজি ওজনত কি কি উপাদান দৰকাৰ সেইখিনি মই ধৰি লৈছোঁ, সেই হিচাপত মই এই লিষ্টবিলাক প্ৰস্তুত কৰিছোঁ। গতিকে আহকচোন আমি ফিনিচাৰৰ কথাটোলৈ যাওঁ। ফিনিচাৰ পিক ফিট বনাবলৈ হ'লে ফিনিচাৰ গাহৰি দানাটো নাম এইটোৱে কাৰণেই কৈছোঁ, এইটো আপুনি যদি আপুনি ভেটেৰিনেৰী পাৰপজত পোহে তেতিয়াহ'লে লাষ্ট ষ্টেজত ইয়াক খুৱাব পাৰে, মানে 60 কেজি ওজনৰ পৰা তাৰ ওপৰলৈ যিমানলৈকে ৰাখে এইখিনি আপোনালোকে দানা দিব পাৰে। বা আপোনালোকে এই দানাটো আপোনালোকে বৰ আৰু চাউচবিলাকক আপুনি দিব পাৰে। এই ক্ষেত্ৰত এই দানাবিধৰ ক্ষেত্ৰত আমি লৈছোঁ মাকৈ 45 কেজি, ৰাইচ পলিচ 22 কেজি, চয়া DOC 20 কেজি, ফিছমিল 2 কেজি, ফিছমিল মানে হ'ল শুকান মাছৰ গুড়ি, ভঙা চাউল হ'ল 8 কেজি, আৰু মিনাৰেল মিক্সাৰ 2 কেজি, নিমখ 1 কেজি, অক্সি টেট্ৰাচাইক্লিন পাউডাৰ 100 গ্ৰাম, ইষ্ট পাউডাৰ 100 গ্ৰাম। ঠিক আছে, এইখিনি উপাদান আমাৰ হ'লেই আমি ফিনিচাৰ দানাটো বনাব পাৰিম। গতিকে নিশ্চয় আপোনালোকে এই ভিডিঅ'টিৰ জৰিয়তে দানা বিষয়ক কথাখিনি গম পালে। আশা কৰোঁ আপোনালোকে আপোনালোকৰ ফাৰ্মৰ খৰচসমূহ কমাবৰ কাৰণে এনেধৰণে আপোনালোকে প্ৰস্তুতি কৰিব। আৰু এনেধৰণে যদি দানা বনাই ৰাখে তেতিয়াহ'লে কি হয়, সংৰক্ষণ কৰি ৰাখিবলৈ ভাল, বহুত দিনলৈকে আমি ৰাখিব পাৰোঁ। যিহেতু বস্তুটো শুকান হয়, শুকান দানা এটা ৰাখিবলৈ ভাল, বেয়া হৈ নষ্ট হৈ নাযায়। আৰু দানাসমূহ আপোনালোকে মেইন আমাৰ উপাদানটোৱে আপোনালোকে দেখা পাইছে যে ইয়াত মাকৈয়ে ইয়াত চবতকৈ ডাঙৰ ৰোল প্লে' কৰে। গতিকে আপোনালোকে মাকৈৰ দামটো যদি অলপ কম ৰেটত পাই যায় তেতিয়াহ'লে আপোনালোকে দানা খৰচটো কমি যাব। আৰু এটা হ'ল চয়া DOC আৰু শুকান মাছৰ গুড়ি। শুকান মাছৰ গুড়ি চব দানাতে ইমান দৰকাৰ নাই, চয়া DOCটো দৰকাৰ হয়। আৰু অৱশ্যে কি হয়, যদিহে আপোনালোকৰ জেগাত চয়া DOC কম থাকে, মানে চয়া DOC নাপায় বা ৰেটটো অলপ বেছি হয়, তেতিয়াহ'লে তাৰ জেগাত গোটেই বস্তুটো আপোনালোকে শুকান মাছৰ গুড়ি কৰি দিলেই হৈ যাব। অৱশ্যে আপোনালোকৰ সুবিধা অনুযায়ী চাৰ্টখন আপোনালোকে নিজে প্ৰস্তুত কৰিব।